সোনাৰীত কা বাতিল আৰু অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰদানৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ চৰাইদেউ জিলা সমিতিৰ মানৱ শৃংখল। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ আহ্বানত আজি ৰাজ্যৰ প্ৰতিখন জিলা সদৰত কা বাতিলৰ দাবীত আৰু অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰদানৰ দাবীত ৰূপায়ণ কৰা হয় মানৱ শৃংখল কাৰ্যসূচী। চৰাইদেউ জিলাৰ সোণাৰীটো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ চৰাইদেউ জিলাৰ সমিতিৰ উদ্যোগত ৰূপায়ণ কৰা হয় এই মানৱ শৃংখল কাৰ্যসূচী। পৰিষদৰ সোণাৰীস্থিত কাৰ্যালয়ৰ সন্মুখত অৰ্থাৎ ধুদৰ আলিত অৱস্থান কৰি ৰূপায়ণ কৰে এই কাৰ্যসূচী। শাসনাধিষ্ঠ বিজেপি চৰকাৰে কা বাতিলৰ সমান্তৰালভাৱে অসমত অনতিপলমে আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰদান কৰিবলৈ দাবী জনায় সংগঠনটোৱে। উক্ত প্ৰতিবাদী কাৰ্যসূচীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় উপসভাপতি ৰঞ্জিত চাংমাইৰ লগতে চৰাইদেউ জিলা সমিতিৰ বহুকেইজন নেতাৰ উপস্থিতিত শতাধিক কৰ্মীয়ে অংশগ্ৰহণ কৰে। জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইনৰ বাতিলৰ দাবীত তথা আন্তঃৰাজ্যিক পাৰপত্ৰৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি সমগ্ৰ অসমতে আমি মানৱ শৃংখল কাৰ্যসূচী লৈছোঁ আৰু আমি এইটো ভাৰত চৰকাৰক জনাই দিব বিচাৰিছোঁ যে অসমৰ ৰাইজে কোনো কাৰণতে এই আইন মানি নলয়, যেতিয়ালৈকে তেখেতলোকে বাতিল নকৰিব তেতিয়ালৈকে আমাৰ এই কাৰ্যসূচী ধাৰাবাহিকভাৱে চলি থাকিব। চৰাইদেউৰ পৰা আমি দলিবিৰ ৰিপৰ্ট, অসম টুডে।